হঠাৎ নির্বাচনী যুদ্ধ চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে তিনিজন গগৈ। ৰাজ্যৰ ৰাজনীতিত তিনিজন গগৈ প্ৰাসংগিকতা আছে বুলি বিৰোধী পক্ষই বিভিন্ন সময়ত দাবী কৰি আহিছে। ইয়াৰে এজন গগৈ হৈছে গৌৰৱ গগৈ। গৌৰৱ গগৈ যোৰহাট লোকসভা সমষ্টিৰ পাৰ্টী। দ্বিতীয়জন গগৈ হৈছে লুৰিণজ্যোতি গগৈ। লুৰিণজ্যোতি গগৈ বিৰোধীৰ ডিব্ৰুগড়ৰ পাৰ্টী। আৰু তৃতীয়জন গগৈ হৈছে অখিল গগৈ। অখিল গগৈ নিৰ্বাচনী যুদ্ধত অৱতীৰ্ণ হোৱা নাই যদিও লুৰিণজ্যোতি গগৈ আৰু গৌৰৱ গগৈ বিজয়ী কৰি আনিবলৈ ব্যাপক তৎপৰতা আৰম্ভ কৰিছে। দুয়োৰে পক্ষত নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰি দিছে অখিল গগৈ। এতিয়া প্ৰশ্ন হৈছে তিনি গগৈৰ ৰাজনৈতিক ভৱিষ্যত কি হ'ব? অখিল গগৈ ডাঙৰীয়াই তিনি গগৈক লৈ যিটো এটা কাৰচাজি কৰিছিল সেই কাৰচাজিটোত তেওঁ সফল হ'ল। তিনি গগৈ তেওঁ এটা হুলস্থুল কৰি আছিল। তিনি গগৈক নি পেলাই এজন গগৈক নি তেওঁ যোৰহাটত ফচাই দিলে, এজন গগৈক নি তেওঁ ক'ত কৰিলে ডিব্ৰুগড়ত ফচাই দিলে। আৰু এতিয়া দুয়োগৰাকীয়ে হাৰিব, দুয়োগৰাকীয়ে বহু ভোটৰ ব্যৱধানত হাৰিব। আমি যোৰহাটত 2 লাখ ভোটৰ ব্যৱধানত জিকিম আৰু আমি ডিব্ৰুগড়ত 4 লাখ ভোটৰ ব্যৱধানত জিকিম। তাৰমানে লুৰিণজ্যোতি গগৈ ডাঙৰীয়া 4 লাখ ভোটৰ ব্যৱধানত হাৰিব আৰু গৌৰৱ গগৈ ডাঙৰীয়া 2 লাখ ভোটৰ ব্যৱধানত হাৰিব। গতিকে অখিল গগৈ ডাঙৰীয়াই এটা মস্ত ডাঙৰ কাৰচাজি কৰিলে, তেওঁ এটা ষড়যন্ত্ৰ কৰিলে বাকী দুজন গগৈক মাৰি দিয়াৰ, ৰাজনৈতিকভাৱে মাৰি দিয়াৰ। তেওঁ হয়তো সফল হৈছে। এই প্ৰথম তেওঁ যিটো কাৰচাজি কৰিছিল সেই কাৰচাজিত অখিল গগৈ ডাঙৰীয়া সফল হৈছে, কিন্তু বাকী দুজনৰ ৰাজনৈতিক যি অৱস্থান সেই অৱস্থান একেবাৰে বেয়া হৈ যায়। গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা কৰিছে তপন গগৈৰ বিৰুদ্ধে। তপন গগৈ ভৰি ভাঙিছে, হুইল চেয়াৰত বহি নিৰ্বাচনী প্ৰচাৰ চলাইছিল তপন গগৈ। শনিবাৰে তপন গগৈক দেখা গৈছিল গুৱাহাটীত। গৌৰৱ গগৈৰ ইছ্যু হ'ব কা, তপন গগৈৰ ইছ্যু কি হ'ব? আজি জনতাই বিচাৰিছে যে আমাৰ ডেভেলপ কেনেকৈ হ'ব, আজি জনতাই বিচাৰিছে যে আমাৰ যিখিনি ডেভেলপ হৈ আছে সেইখিনি কেনেকৈ আগবাঢ়ি যাব। আজি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিকাশৰ যাত্ৰা আৰম্ভ কৰিছে। আপোনালোকে যদি চাই যোৰহাট লোকসভা সমষ্টি, আজি 16 চনৰ আগৰ যোৰহাট লোকসভা সমষ্টি আৰু 16 চনৰ পিছৰ যোৰহাট লোকসভা সমষ্টি যদি চাই, সমগ্ৰ অসমৰ কথা যদি চাই, আপোনালোকে তাত আকাশ পাতল পাৰ্থক্য দেখিব। হেজাৰ হেজাৰ কোটি টকা আজি আমাৰ ডেভেলপমেণ্টৰ কামত খৰচ কৰা হৈছে। আজি মোৰ যোৰহাট লোকসভা সমষ্টিৰ যদি চাই আপোনালোকে দেখিব, লাচিত বৰফুকনৰ য'ত মৈদামথলী আছিল 125 ফুট উচ্চতাৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি তাত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া উন্মোচন কৰিলে, ৰাইজৰ বাবে মুকলি কৰিলে। তাত প্ৰায় 55 বিঘা মাটি তেতিয়া লাচিত বৰফুকনৰ বীৰগাথাৰ সম্পৰ্কে জনাবৰ কাৰণে, বিশ্ববাসীক জনাবৰ কাৰণে, টুৰিষ্টক আকৰ্ষণ কৰিব পৰাকৈ তাত বিভিন্ন এতিয়া গৱেষণাৰথলী হিচাপে তাত কাম কাজ চলাই থকা হৈছে। আজি চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কৰিবৰ কাৰণে কোনে পদক্ষেপ ল'লে? মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ চৰকাৰে এইবিলাক ডেভেলপ হৈ আছে। আজি আপোনালোকে ৰংঘৰ, যিটো একেবাৰে আমাৰ এছিয়াৰ ভিতৰতে পুৰণি পেভিলিয়ন বুলি কোৱা হয়, আৰু সেই ৰংঘৰৰ সৌন্দৰ্যবৰ্ধনৰ কাৰণে প্ৰায় 126 কোটি টকাৰে ৰংঘৰৰ সৌন্দৰ্যবৰ্ধনৰ কাৰণে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী মহোদয়ে তাত আধাৰশিলা কৰিলে, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ভূমিপূজন কৰিলে, কাম চলি আছে এতিয়া তাত প্ৰায় 85 বিঘা মাটিত। এই এনেধৰণৰ উন্নয়নমূলক কামবিলাক কোনে কৰি আছে? আমাৰ চৰকাৰে কৰি আছে। আগন্তুক লোকসভা নিৰ্বাচনত কা ইছ্যু হ'ব নেকি? বিৰোধীয়ে কা ইছ্যুৰ জৰিয়তে বিজেপিক পৰাভূত কৰিব পাৰিব নেকি? মুখ্যমন্ত্ৰী মহোদয়ে কৈছে আজি 6-7 দিন হৈ গ'ল, এটা মানুহো আজি অনলাইন এপ্লাই কৰা নাই, এটাও মানুহো কৰা নাই এতিয়ালৈকে। 1 কোটি ইমান আহিব, গাড়ী ৰৈ আছে বৰ্ডাৰত, মানুহ আহিব, এই কথাবিলাক আপোনালোকেও বুজিছে, সাংবাদিক বন্ধুসকলেও বুজিছে, অসমৰ ৰাইজে বুজিছে নহয়? আৰু যদি কোনোবাই পাহৰিছে আমি মনত পেলাই দিবলৈ, আমাৰ নিচিনা কৰ্মকৰ্তাসকল আছে নহয়, আজি সেইবোৰে আমি ষ্ট্ৰেটেজি কৰি কাইলৈৰ পৰা আমাৰ যুদ্ধ আৰম্ভ কৰিম। গৌৰৱ গগৈ ইতিমধ্যে চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। গৌৰৱে নিৰ্বাচনী প্ৰচাৰ চলাই শুকুৰবাৰে এক ৰেলী যোগে তিতাবৰত প্ৰৱেশ কৰিছিল। সন্ধিয়াৰ পৰত যোৰহাটত এক পদযাত্ৰাৰ কাৰ্যসূচী গ্ৰহণ কৰিছিল গৌৰৱ গগৈ। গৌৰৱ গগৈ প্ৰাৰ্থিত্ব বিচাৰিছিল নগাঁৱত, কিন্তু গৌৰৱক টিকট দিয়া হ'ল যোৰহাটত। বিপদত পৰিব গৌৰৱ গগৈ। এতিয়া ইংলিছ পৰীক্ষা দিয়াৰ দিনা যদি আপোনাৰ বুৰঞ্জী পৰীক্ষা দিবলৈ যায় তেতিয়াহ'লে আপুনি বুৰঞ্জীত বহুত নম্বৰ নাপাব নহয়। এতিয়া মানে আমাৰ গৌৰৱ গগৈৰ কথাটো তেনেকুৱা হ'ল, গৌৰৱ গগৈ প্ৰিপেৰেশ্যন কৰি আছিলে নগাঁৱত, কিন্তু গৌৰৱ গগৈক যিকোনো কাৰণে নহওক, তেওঁক পলিটিকেলি হত্যা কৰিবলৈ হওক বা হলথেকত পেলাবলগীয়াই হওক, যিকোনো কাৰণে তেওঁক নি পেলাই যোৰহাটত দি দিলেগৈ। যোৰহাটত মকৰধ্বজ হিচাপে তেওঁক ইউজ কৰিছে, যে মকৰধ্বজ হিচাপে তুমি উদ্ধাৰ কৰি আনা যোৰহাটটো,
বুলি তেওঁক ইউজ কৰিব খুজিছে সেইকাৰণে তেওঁ এই ডাইলগটো মাৰিছে যে তেওঁ বৰ ইচ্ছা নাছিলে কলিয়াবৰ মন আছিলে আগৰ কলিয়াবৰ মন আছিলে কলিয়াবৰ মানে আপোনাৰ কাজিৰঙাত কিন্তু যোৰহাটত বিয়াৰ পাছত তেওঁ অনিচ্ছাকৃতভাৱে যদিও খেলিব লৈছে বা নেখেলিব লৈছে বা যি কি নহওক কিন্তু যোৰহাটৰ ছিটটোত মই আপোনাক কৈছোঁ আমি 2 লাখ ভোটত জয়ী যোৰহাটত কি হ'ব গৌৰৱ গগৈ জিকিব পাৰিবনে যোৰহাট লোকসভা সমষ্টিত যদি আমি অংকটো চাওঁ তেওঁ অংকত দেখা পাম যে 7টা বিধানসভা সমষ্টি বিধায়ক বিজেপি বা মিত্রগোষ্ঠীৰ আমাৰ বিধায়ক আছে আৰু যদি আমি বিৰোধী চাওঁ অৰ্থাৎ গৌৰৱ গগৈ পক্ষত আছে মাত্ৰ 3টা অৰ্থাৎ তিতাবৰ আৰু নাজিৰা আৰু অখিল গগৈ যদি সমৰ্থন জনায় তেনেকৈ 3টা তে হাতে 3ৰে যদি আমি বিয়োগ কৰোঁ তে দেখ দেখকৈ আহি আছে যে 4,88,000 ভোটত আমি জয় হ'ম সেইকাৰণে আৰু বেলেগকে অংক নাই আৰু সেইকাৰণে মই এই লোকসভা নিৰ্বাচনত মই ইমান অংক কৰি থকা মই একো দেখাই নাই এখন সুন্দৰ ছবি আমাৰ সন্মুখত লোকসভাৰ নিৰ্বাচনত গৌৰৱ হাৰিব নিৰ্বাচনৰ পাছত গৌৰৱক ৰাজ্যসভালৈ প্ৰেৰণ কৰা হ'ব তেলেংগানাৰ পৰা ৰাজ্যসভাৰ সদস্য হ'ব গৌৰৱ ভৱিষ্যৎবাণী বিজেপিৰ বিধায়ক মানৱ ডেকাৰ মোৰ লাগে যে লোকসভা ইলেকশ্যনৰ পিছত অসমে এজন বেছিকৈ ৰাজ্যসভা সাংসদ পাব তেলেংগানা বা কৰবাৰ পৰা মোৰ যিটো অনুমান গৌৰৱ গগৈ যোৰহাটত নিৰ্বাচনী প্ৰচাৰ অভিযান আৰম্ভ কৰি দিয়াৰ সময়ত ডিব্ৰুগড়ত প্ৰচাৰ অভিযান চলাইছিল লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিব প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে লুৰিণজ্যোতি গগৈ জিকিব পাৰিবনে গৌৰৱ গগৈ তপন গগৈ ঘৰুৱাবনে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ লগত লুৰিণজ্যোতি গগৈ ডাঙৰীয়া 4 লাখ ভোটৰ ব্যৱধানত হাৰিব সেইটো আৰু ছেকেণ্ড থটটো নাই আৰু গৌৰৱ গগৈ ডাঙৰীয়া 2 লাখ ভোটৰ ব্যৱধানত হাৰিব কালিওতো আপোনালোকৰ টিভিৰ আগতে বাইট দিছে যে মোৰ ফাৰ্ষ্ট প্ৰায়ৰিটি পুৰণা কলিয়াবৰ তেওঁ মানে কালি নতুনকৈ কালি সমষ্টিটোত সোমাইছে 500 মানুহলৈ তেখেতে কালি সোমাইছে খুব বেছি 500 কৈছোঁ মই মানে মিটিংখনত 400 আৰু যাওঁতে 300 মানে 500-600 মানুহৰ এটা তেওঁ ছিষ্টেমত গৈ তিতাবৰত সোমাইছে 80খন বাইক আৰু কেইখনমান গাড়ী মুঠতে প্ৰচেছনটো 300 মানুহ মিটিংখনত 400-500 মানুহ তিতাবৰ এটা অডিটৰিয়ামত পাতিছে তাৰপিছত যোৰহাটত তেখেতে খোজকাঢ়িছে 300-400 মানুহলৈ গতিকে প্ৰথম দিনাখনে তেখেতৰ পৰাজয় হৈছে এই নিৰ্বাচনত 3 গগৈ অন্যতম চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে নিৰ্বাচনী ফলাফলৰ অন্তত স্পষ্ট হৈ পৰিব ৰাজ্যৰ ৰাজনীতিত আচলতে 3 গগৈ প্ৰাসংগিকতা আছেনে নাই ব্যুৰো ৰিপৰ্ট এনবি নিউজ